নমস্কাৰ ড্ৰিম এছাই চেনেলৰ অন্য এটা নতুন ভিডিঅ' লৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলো ভালে আছে আৰু আপোনালোকে আগন্তুক পৰীক্ষাসমূহৰ বাবে প্ৰস্তুতি চলাই আছে আপোনালোকৰ প্ৰস্তুতিৰ সুবিধাৰ্থে এখন নতুন মডেল কুৱেশ্যন পেপাৰ আজিৰ ভিডিঅ'টোত আলোচনা কৰিবলৈ লৈছোঁ এইখন চৌবিছ নম্বৰ মডেল কুৱেশ্যন পেপাৰ ইতিমধ্যে আমি তেইছখন মডেল কুৱেশ্যন পেপাৰ আলোচনা কৰিছোঁ আৰু আপোনালোকে যদি আগৰ ভিডিঅ'সমূহ চোৱা নাই তেনেহ'লে চাই ল'ব অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ আমি সন্নিৱিষ্ট কৰিছোঁ আৰু আজি চৌবিছ নম্বৰ মডেল কুৱেশ্যন পেপাৰখনত ট'টেল কুৱেশ্যনৰ সংখ্যা হৈছে পঞ্চাছটা ফিফটি কুৱেশ্যন ফিফটি মাৰ্ক আৰু এই কুৱেশ্যন পেপাৰখনত আমি এটা পাঁচ মাৰ্ক ধৰি দিছোঁ পাঁচ মাৰ্ক হৈছে থাৰ্টি আৰু এক্সেলেণ্ট মাৰ্ক হৈছে ফ'ৰ্টি প্লাছ যদি আপোনালোকে চল্লিছটাতকৈও অধিক প্ৰশ্ন শুদ্ধ কৰিব পাৰিছে তেনেহ'লে অত্যন্ত ভাল নম্বৰ এটা পাইছে গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু কিমানটা প্ৰশ্ন শুদ্ধ কৰিব পাৰিছে আপোনালোকে জনাবলৈ নাপাহৰিব গতিকে ব'লক আজি মডেল কুৱেশ্যন পেপাৰখনৰ প্ৰথমটো প্ৰশ্ন আলোচনা কৰোঁ কুৱেশ্যন নাম্বাৰ ওৱান ভাৰতত শেষৰটো জৰুৰীকালীন অৱস্থা কেতিয়া ঘোষণা কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি নাইণ্টিন চেভেণ্টি ফাইভ চনত ভাৰতত শেষৰটো জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছিল কুৱেশ্যন নাম্বাৰ টু সংবিধান সভাৰ প্ৰথমখন অধিৱেশন ক'ত অনুষ্ঠিত হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি সংবিধান সভাৰ প্ৰথমখন অধিৱেশন বহিছিল নতুন দিল্লীত কুৱেশ্যন নাম্বাৰ থ্ৰী নিম্নলিখিত কোনটোৰ সৈতে মৈত্ৰী আঁচনিখন জড়িত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মৈত্ৰী আঁচনিখন থানাসমূহৰ উন্নতিৰ লগত জড়িত কুৱেশ্যন নাম্বাৰ ফ'ৰ ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত মিজোৰাম ৰাজ্যৰ প্ৰতি সন্মান জনাই বিশেষ ব্যৱস্থাৰ কথা কোৱা হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি থ্ৰী ছেভেণ্টি ওৱান জি ভাৰতীয় সংবিধানৰ থ্ৰী ছেভেণ্টি ওৱান জিত মিজোৰাম ৰাজ্যৰ প্ৰতি সন্মান জনাই বিশেষ ব্যৱস্থাৰ কথা কোৱা হৈছে কুৱেশ্যন নাম্বাৰ ফাইভ ৰাষ্ট্ৰীয় কৃষি আৰু গ্ৰাম্য উন্নয়ন বেংক চমুকৈ নাবাৰ্ড কেতিয়া প্ৰতিষ্ঠা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি নাবাৰ্ড নাইনটিন এইট্টি টু চনৰ বাৰ জুলাইত প্ৰতিষ্ঠা হৈছিল কুৱেশ্যন নাম্বাৰ ছিক্স পেৰিয়াৰ ৰাষ্ট্ৰীয় উদ্যান কোনখন ৰাজ্যত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কেৰেলাত পেৰিয়াৰ ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত কুৱেশ্যন নাম্বাৰ ছেভেন কোনখন দেশে দুহেজাৰ চৌবিছ চনত ঊনৈছতম জি টুৱেণ্টি সন্মিলন আয়োজন কৰিব ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ব্ৰাজিল দুহেজাৰ চৌবিছ চনত ঊনৈছতম জি টুৱেণ্টি সন্মিলন ব্ৰাজিলত অনুষ্ঠিত হ'ব কুৱেশ্যন নাম্বাৰ এইট কৰ্কটক্ৰান্তীয় ৰেখা কোনকেইখন ৰাজ্যৰ মাজেৰে পাৰ হৈ গৈছে অপশ্যন এ আছে গুজৰাট দুই আছে ঝাৰখণ্ড তিনি আছে আছাম চাৰি আছে মিজোৰাম আৰু অপশ্যনকেইটা দিয়া আছে অপশ্যন এই দিয়া আছে এক তিনি আৰু চাৰি আপোনালোকে জনাব লাগে কোনটো অপশ্যন শুদ্ধ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি এক দুই আৰু চাৰি মানে গুজৰাট ঝাৰখণ্ড আৰু মিজোৰামৰ মাজেৰে কৰ্কটক্ৰান্তীয় ৰেখা পাৰ হৈ গৈছে কৰ্কটক্ৰান্তীয় ৰেখা সৰ্বমুঠ ভাৰতৰ আঠখন ৰাজ্যৰ মাজেৰে পাৰ হৈ গৈছে আৰু অসমৰ মাজেৰে কৰ্কটক্ৰান্তীয় ৰেখা পাৰ হৈ যোৱা নাই গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি কুৱেশ্যন নাম্বাৰ নাইন মাইক্ৰস্কোপত কোন ধৰণৰ লেন্স ব্যৱহাৰ কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ উত্তল লেন্স মাইক্ৰস্কোপত উত্তৰ লেন্স ব্যৱহাৰ কৰা হয় কুৱেশ্যন নাম্বাৰ টেন গৰুৰ গাখীৰত কি ভিটামিন পোৱা যায় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি গৰুৰ গাখীৰ ভিটামিন বি পোৱা যায় কুৱেশ্যন নাম্বাৰ ইলেভেন গাখীৰৰ বিশুদ্ধতা পৰীক্ষা কৰা যন্ত্ৰটোৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি লেক্ট'মিটাৰ গাখীৰৰ বিশুদ্ধতা পৰীক্ষা কৰা যন্ত্ৰটোৰ নাম হৈছে লেক্ট'মিটাৰ কুৱেশ্যন নাম্বাৰ টুৱেলভ ইউ এছ বিৰ সম্পূৰ্ণ ৰূপটো কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ইউ এছ বিৰ সম্পূৰ্ণ ৰূপটো হৈছে ইউনিভাৰ্চেল চিৰিয়েল বাছ কুৱেশ্যন নাম্বাৰ থাৰ্টিন ওৱান গিগাবাইট কিহৰ সমকক্ষ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি এহেজাৰ চৌব্বিছ এম বি ওৱান গিগাবাইট এহেজাৰ চৌবিছ এম বিৰ সমকক্ষ যিবিৰ সম্পূৰ্ণ ৰূপটো হৈছে গিগাবাইট আৰু এম বিৰ হৈছে মেগাবাইট গতিকে ভালদৰে মনত ৰাখিব কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন মিজোৰামৰ ঐতিহাসিক নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি মিজোৰামৰ ঐতিহাসিক নাম আছিল লোচাই পাহাৰ লোচাই হিলছ কুৱেশ্যন নাম্বাৰ ফিফটিন ভাৰতীয় ৰাষ্ট্ৰীয় ফুটবল দলৰ অধিনায়ক কোন ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ সুনীল চেত্ৰী ভাৰতীয় ৰাষ্ট্ৰীয় ফুটবল দলৰ অধিনায়ক হৈছে সুনীল চেত্ৰী কুৱেশ্যন নাম্বাৰ ছিক্সটিন মিজোৰামৰ পশ্চিমে কোনখন ৰাজ্য অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ মিজোৰামৰ পশ্চিমে ত্ৰিপুৰা ৰাজ্য অৱস্থিত কুৱেশ্যন নাম্বাৰ ছেভেন্টিন বহাগ বিহুৰ অন্তিম দিন বা সপ্তম দিনটো কি বুলি কোৱা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ বহাগ বিহুৰ অন্তিম দিন বা সপ্তম দিনটোক চেৰা বিহু বুলি জনা যায় কুৱেশ্যন নাম্বাৰ এইটিন বিশ্ব জল দিৱস কোন তাৰিখে পালন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি বাইছ মাৰ্চ তাৰিখে বিশ্ব জল দিৱস পালন কৰা হয় কুৱেশ্যন নাম্বাৰ নাইনটিন শ্বিলং কোনটো পাহাৰত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি শ্বিলং খাচী পাহাৰত অৱস্থিত কুৱেশ্যন নাম্বাৰ টুৱেণ্টি গৌতম বুদ্ধই কিমান বছৰ বয়সত ঘৰ ত্যাগ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি গৌতম বুদ্ধই ঊনত্ৰিছ বছৰ বয়সত ঘৰ ত্যাগ কৰিছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান বুদ্ধ চৰিতৰ লেখক কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি বুদ্ধ চৰিত অশ্ব গোষাঁই লিখিছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি টু দুহেজাৰ চৈধ্য চনৰ ভাৰত ৰত্ন বঁটা শচীন তেণ্ডুলকাৰ আৰু কাক দিয়া হৈছিল কেতিয়াবা আপোনালোকৰ পৰীক্ষাত আহিবও পাৰে যে শচীন তেণ্ডুলকাৰে কিমান চনত ভাৰত ৰত্ন বঁটা লাভ কৰিছিল গতিকে ইয়াৰ উত্তৰটো হৈছে দুহেজাৰ চৈধ্য চনত আৰু শচীন তেণ্ডুলকাৰৰ লগত কাক দিয়া হৈছিল আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ দুহেজাৰ চৈধ্য চনত শচীন তেণ্ডুলকাৰ আৰু চি এন আৰ ৰাওক ভাৰত ৰত্ন বঁটা দিয়া হৈছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি থ্ৰী দ্য গড অৱ স্মল থিং উপন্যাসখনৰ বাবে কোনে নাইণ্টিন নাইণ্টি ছেভেন চনত বোকাৰ বঁটা লাভ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি অৰুন্ধতি ৰয় দ্য গড অৱ স্মল থিং উপন্যাসখনৰ বাবে নাইণ্টিন নাইণ্টি ছেভেন চনত অৰুন্ধতি ৰয়ে বোকাৰ বঁটা লাভ কৰিছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ ভাৰতৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ শ্ৰী ৰঞ্জন গগৈৰ আত্মজীৱনীখনৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি জাষ্টিছ ফৰ দ্য জাজ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ স্বাধীন ভাৰতৰ প্ৰথম বাজেট কোনে দাখিল কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি আৰ কে চানমুখাম চেত্ৰী আৰ কে চাণমুখাম চেত্ৰীয়ে স্বাধীন ভাৰতৰ প্ৰথম বাজেট দাখিল কৰিছিল কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছিক্স এফ এ অ'ৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ৰোমত এফ এ অ'ৰ মুখ্য কাৰ্যালয় অৱস্থিত কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ছেভেন আধাৰ কাৰ্ডখনত কিমান সংখ্যা আছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি আধাৰ কাৰ্ডখনত বাৰটা নাম্বাৰ আছে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি এইট বাংলাদেশৰ জাতীয় সংগীত আমাৰ সোণাৰ বাংলা কোনে লিখিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰবীন্দ্ৰনাথ টেগৰ বাংলাদেশৰ জাতীয় সংগীত আমাৰ সোণাৰ বাংলা লিখিছিল ৰবীন্দ্ৰনাথ ঠাকুৰে কুৱেশ্যন নাম্বাৰ টুৱেণ্টি নাইন ব্ৰিটেইনৰ মুদ্ৰাৰ নাম কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ব্ৰিটেইনৰ মুদ্ৰাৰ নাম হৈছে পাউন কুৱেশ্যন নাম্বাৰ থাৰ্টি দ্য আইডিয়া অফ জাষ্টিছ কোনে লিখিছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি অমৃত্যেনে দ্য আইডিয়া অফ জাষ্টিছ লিখিছিল আৰু অমৃত্য সেনে কিমান চনত ন'বেল বঁটা লাভ কৰিছিলে যিসকলে জানে কমেণ্টত জনাই যাব ইতিমধ্যে ত্ৰিছটা প্ৰশ্ন সমাপ্ত হৈছে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কুৱেশ্যন নাম্বাৰ থাৰ্টি ওৱান সংবিধান সভাই গৃহীত কৰা সংবিধানত কিমান অনুচ্ছেদ্য আৰু অনুসূচী আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি থ্ৰী নাইণ্টি ফাইভটা আৰ্টিকলছ আৰু এইট ছেডুলছ সংবিধান সভাই গৃহীত কৰা সংবিধানত অনুচ্ছেদ্যৰ সংখ্যা আছিল তিনিশ পঞ্চানব্বৈটা আৰু অনুসূচী আছিল আঠটা কুৱেশ্যন নাম্বাৰ থাৰ্টি টু চুজ দ্য কাৰেক্ট স্পেল্ড ৱৰ্ড অপশ্যন কেইটাৰ ভিতৰত কোনটো অপশ্যন শুদ্ধ আপোনালোকে জনাব লাগে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি টুৱেল্থ অপশ্যন বিটো হৈছে শুদ্ধ উত্তৰ কুৱেশ্যন নাম্বাৰ থাৰ্টি থ্ৰী কোনজন স্বাধীন সংগ্ৰামীৰ জন্ম বাৰ্ষিকীত উদযাপন কৰা হয় পৰাক্ৰম দিৱস ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি সুভাষ চন্দ্ৰ বসুৰ জন্মদিনটোত পৰাক্ৰম দিৱস হিচাপে পালন কৰা হয় কুৱেশ্যন নাম্বাৰ থাৰ্টি ফ'ৰ ভাৰতত সোণ বেছিকৈ ক'ত পোৱা যায় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কুলাৰ কুলাৰ কৰ্ণাটকত অৱস্থিত ভাৰতত আটাইতকৈ বেছি সোণ কুলাৰত পোৱা যায় কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভ গোপীনাথ বৰদলৈক কিমান চনত ভাৰতৰত্ন বঁটা প্ৰদান কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি নাইনটিন নাইণ্টি নাইন চনত গোপীনাথ বৰদলৈক ভাৰতৰত বঁটা প্ৰদান কৰা হৈছিল কুৱেশ্যন নাম্বাৰ থাৰ্টি ছিক্স কোনখন দেশে আয়োজন কৰিলে ছেভেণ্টি ওৱান টম মিছ ৱৰ্ল্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ভাৰত ভাৰতত ছেভেণ্টি ওৱান টম মিছ ৱৰ্ল্ড টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আয়োজন কৰা হয় কুৱেশ্যন নম্বৰ থাৰ্টি ছেভেন বিখ্যাত দিলৱাৰা মন্দিৰসমূহ ক'ত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি ৰাজস্থানত দিলৱাৰা মন্দিৰসমূহ অৱস্থিত কুৱেশ্যন নাম্বাৰ থাৰ্টি এইট কুডানকুলাম পাৰমাণৱিক শক্তিকেন্দ্ৰ ক'ত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি কুদানকুলাম পাৰমাণৱিক শক্তি কেন্দ্ৰ তামিলনাডুত অৱস্থিত কুৱেচন নাম্বাৰ থাৰ্টি নাইন ভাৰতত বিত্তীয় বৰ্ষৰ সময়সীমা কিমান ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ এক এপ্ৰিলৰ পৰা একত্ৰিছ মাৰ্চ কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি হিৰোসীমা দিৱস কেতিয়া পালন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ছয় আগষ্টৰ তাৰিখে হিৰোসীমা দিৱস পালন কৰা ইতিমধ্যে চল্লিছটা প্ৰশ্ন সমাপ্ত হৈছে এইখিনিতে আপোনালোকক জনাইছোঁ যে আপোনালোকে যদি আমাৰ কাৰেণ্ট এফেয়াৰ্চ আৰু পৰীক্ষাৰ প্ৰস্তুতি নামৰ ই বুক দুখন লোৱা নাই তেনেহ'লে এই ই বুক দুখন আপোনালোকে ল'ব পাৰে আপোনালোকৰ আগন্তু পৰীক্ষাসমূহৰ বাবে এই ই বুক দুখন অত্যন্ত উপযোগী হ'ব আৰু আমি অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ এই ই বুক দুখনত সন্নিৱিষ্ট কৰিছোঁ যিবোৰ সাধাৰণতে আপোনালোকৰ আগন্তু পৰীক্ষাসমূহৰ বাবে অত্যন্ত উপযোগী হ'ব যদি আপোনালোকে আমাৰ ই বুক দুখন ল'ব বিচাৰে তেনেহ'লে ড্ৰেছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰটোত মেছেজ কৰিব কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি ওৱান কোনগৰাকী ব্যক্তিৰ স্মৃতিত অসমত দহ ডিচেম্বৰ তাৰিখে শ্বহীদ দিৱস পালন কৰা হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি খগেশ্বৰ তালুকদাৰৰ মৃত্যুৰ স্মৃতিত অসমত দহ ডিচেম্বৰ তাৰিখে শ্বহীদ দিৱস পালন কৰা হয় কুৱেশ্যন নাম্বাৰ ফৰ্টি টু নিম্নলিখিত কোণে নেচিফু সুৰংগৰ উদঘাটন কৰিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ৰাজনাথ সিং কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি থ্ৰী ভাৰতৰ আটাইতকৈ পূবৰ অংশটো কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ কিবিথু ভাৰতৰ আটাইতকৈ পূবৰ অংশটো হৈছে কেইবিথু অৰুণাচল প্ৰদেশত অৱস্থিত কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি ফ'ৰ জনসংখ্যাৰ আকাৰৰ ভিত্তিত তলৰ কোনটো অসমৰ দ্বিতীয় সৰ্ববৃহৎ জনজাতীয় গোট ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ মিচিং জনসংখ্যাৰ আকাৰৰ ভিত্তিত অসমৰ দ্বিতীয় সৰ্ববৃহৎ জনজাতীয় গোটটো হৈছে মিচিং আৰু প্ৰথম হৈছে বড়ো কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফাইভ এফ চি আইৰ সম্পূৰ্ণ ৰূপটো কি ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ফুড কৰ্পৰেশ্যন অৱ ইণ্ডিয়া এফ চি আইৰ ফুলফৰ্ম কুৱেশ্যন নাম্বাৰ ফৰ্টি ছিক্স ভাৰতৰ কোনটো উদ্যোগত সৰ্বাধিক মহিলাক কৰ্ম সংস্থাপন দিয়া হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ চাহ উদ্যোগ কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি চেভেন ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম ভাৰতীয় মহিলা সভানেত্ৰী কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম ভাৰতীয় মহিলা সভানেত্ৰী আছিল সৰুজনী নাইডু কুৱেশ্যন নাম্বাৰ ফ'ৰ্টি এইট বংগ বিভাজন কেতিয়া হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি ঊনৈছশ পাঁচ চনৰ ষোল্ল অক্টোবৰত বংগ বিভাজন হৈছিল কুৱেশ্যন নম্বৰ ফ'ৰ্টি নাইন কোন চনত অসমত গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি নাইনটিন ফ'ৰ্টি এইট চনৰ টুৱেণ্টি ছিক্স জানুৱাৰীত গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিল আজিৰ এই মডেল কুৱেশ্যন পেপাৰখনৰ একেবাৰে শেষৰটো প্ৰশ্ন অৰ্থাৎ পঞ্চাছ নম্বৰ প্ৰশ্নটো হৈছে কোনখন গ্ৰন্থক হেজাৰী ঘোষা বুলিও কোৱা হয় আৰু এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু আপোনালোকে কিমানটা প্ৰশ্ন শুদ্ধ কৰিব পাৰিছে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে আৰু প্ৰশ্নসমূহ কেনেধৰণৰ পাইছে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি আপোনালোকে আমাৰ ই বুক দুখন ল'ব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰটোত মেছেজ কৰিব আপোনালোকৰ আগন্তুক পৰীক্ষাসমূহৰ বাবে এই ই বুক দুখন অত্যন্ত উপযোগী হ'ব যদি ল'ব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নাম্বাৰটোত মেছেজ কৰিব পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিৰ ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ